নমস্কার, মই ৰঞ্জন। মোৰ ইতিচিনলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ ঐতিহ্যমণ্ডিত গাঁও জাগাৰা। জাগাৰা এখন সত্ৰ, মই সত্ৰৰ মূল মন্দিৰতে আছোঁ। এইটো কীৰ্তন ঘৰ আৰু এইফালে দেখিছে আপোনালোকে, এইটো মূল মানে মূল মূল নামঘৰ যিটো মণিগুট। এইখন বহু পুৰণি সত্ৰ হয়, আপোনালোকে সকলোখিনি গম পাব। আমি হৰিদেৱ বোলা মানুহ গোহাই আছিল, সেই গোহাইটো আহি থাকোঁতে ইয়াতে মন্দিৰত হেৰি পকা খৰে ভেকুলী এটা কিনিছোঁ, কিন্তু ভেকুলীটো পকাই খাব নোৱাৰিলাক, উল্টা হ'ল, পকাটোৱে ভেকুলীটোক খালা। ভেকুলীটো পকাটোক খালা, সেইটো কাহিনী। এতিয়া তেওঁ আচৰিত হ'ল, অদ্ভুত বস্তু হ'ল না, হয়। গতিকে তেখেতে কৈছে আমি ইয়াতে ষাঠি বন্তিৰ লগত ইয়াতে স্থাপন কৰিম, আমাৰ এখন সত্ৰ হৈ থাকক, জাগাৰা সত্ৰ তেতিয়াৰ পৰা স্থাপন কৰিছে। জেঠৰ মাহত, জেঠৰ নামত হৰি গুৰু তিথি হয়, বন্তি জ্বলে, এই সভাঘৰটো নদ্ৰা হয় ছাতি দি, আৰু আমি জোঠা নাম ধৰোঁ। বিভিন্ন অঞ্চলৰ মানুহবিলাক আহে, দূৰৰ মানুহ, বহুত দূৰৰ মানুহ এই বন্তি জ্বলাৰ কাৰণে। তাৰপিছতে ভাদৰ মাহত কৃষ্ণ জন্মাষ্টমী পাতা যায়, জেঠৰ মাহত সেইটো হৰিদেৱৰ কৰা যায়। তাৰপিছত পুহৰ মাহত, আঘোণৰ মাহত অজাগৰীয়া নাম ধৰা যায় সাৰা ৰাতি। আপুনি কৈছে আপুনি নামতি মানে সদায় পুৱা গধূলি নাম সদায় ধৰিব লাগে, সেইটো পুৱাই গধূলি নাম ধৰা যায়। আৰু হয় পোন্ধৰ ষোল্লজনমান আয়তী লগ লগা যায়, আমাৰ বুঢ়া বয়সৰ মানুহ আহি পেলাই নাম কীৰ্তনখিনি তেওঁ কৰা যায় আৰু ফুল বান্তি ওলোৱাৰ। আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিছে ইয়াতে মানে মন্দিৰত, কিমান বছৰ হ'ব ইয়াতে মানে নাম গোৱা বা এই মন্দিৰত? দৌল যাত্ৰা আমাৰ এইটো দৌল মন্দিৰ। আচ্ছা আচ্ছা, দৌল মন্দিৰত আমি দৌল এনে হোমটো কৰোঁ, ইমান বহলীয়া বহল ভিত্তিত নকৰোঁ, এনে গোটেই সত্ৰ মানুহখিনি আহে সেইদিনা হোম হয়, দিনত হোম হয়, ইয়াৰ পৰা গোসাঁই উলিয়াই নিওঁ, তাত থম, তাৰপৰা পূজা পাঠ কৰি মন হোম আদি কৰাৰ মূৰত আকৌ গোসাঁইটো ইয়াত সোমাই থওঁ দিওঁ। আচ্ছা, এই যিটো যিখন সত্ৰ বহু পুৰণি সত্ৰ, ইয়াৰ বিষয়ে আপুনি কি ক'ব? এইখন সত্ৰ, এই সত্ৰৰ ইতিবৃত্ত মই সিমান নাজানো, কিন্তু আমাৰ পূৰ্বপুৰুষসকলে কৈছিল আমাৰ সত্ৰৰ মাটি আছিল 365 বিঘা মাটি আছিল। আচ্ছা, বহুতেই আছিল। ইয়াৰ মাটি আপোনাৰ এই তাত কালদি আছে, কালদি বটলা যে আছে ভিতৰত, কালদি আছে, কালদিত বহুত মাটি আছিলে। এইফালে আছিলে আপোনাৰ সীতাপাৰা বুলি কয়, তাৰ সন্মুখত বহুত মাটি আছিলে। এইফালে এৰা সত্ৰত আছিলে, সেইবোৰ মাটি এতিয়া নাইকিয়া হৈ গৈছে। আগৰ যিবিলাক সত্ৰাধিকাৰ আছিল আমাৰ গোসাঁই সম্প্ৰদায়ৰ মানুহখিনি, তো এইবোৰ মাটি কি কৰিলে গমেই নাই। এতিয়া সত্ৰৰ মাটি হিচাপে আমাৰ এইখিনিত আছে 3 বিঘা 15 লেচা মাটি আছে। নাই, সেইবোৰ মাটি শেষ কৰি থৈছে। আৰু ইয়াৰ আৰু কৈ দিয়কচোন কিছু কথা, ইয়াৰ এতিয়া ইতিবৃত্ত কি কওঁ ইয়াৰ, আপুনি যিখিনি জানে আপোনাৰ যিখিনি মনত আছে। এতিয়া যেনে আমাৰ ইয়াত ক'লে এখেতে যে আমাৰ ধৰক হৰিদেৱৰ তিথিটো একদম উলহ মালহেৰে পালন কৰা হয়, বহল ভিত্তিতে হয়তো। ইয়াত আমাৰ সত্ৰৰে ল'ৰাখিনি নাটক কৰে, অনুষ্ঠানত নাটক কৰে, সেইদিনা কৰিবই তাৰমানে, সাংস্কৃতিক সন্ধিয়া হয় এইখিনি। তাৰপিছত আমাৰ একক নৃত্য প্ৰতিযোগিতা এইবিলাক হেৰি উদযাপন কৰোঁ অনুষ্ঠান। তাৰপিছত আমাৰ হাতী 3টা ইয়াত সত্ৰত, হাতী 3টা হ'ল, এইটো হ'ল মাজৰ হাতী, এইফালে আছে পূব হাতী আৰু এইটো পশ্চিম হাতী। হাতী মানে সত্ৰত থাকে, এইটো সত্ৰত হাতী চুবুৰী বুলি নকয়, হাতী এইটো হাতী ইয়াত চুবুৰী বুলি নকয়।
সত্তর হাতিয়ে থাকে একচুয়ালি এতিয়াও আমি কওঁ পূব হাতি পশ্চিম হাতি বা এই মাজৰ হাতি শ্ৰীকৃষ্ণ জন্মাষ্টমী আহিছে জন্মাষ্টমী ভালদৰে পালে ওজা পালি থাকে এইবিলাক তাৰপিছত আমাৰ তাল নাম ধৰা হয় জন্মাষ্টমীত তাৰপিছত গোসাঁই উলিয়াই আনিম ইয়াত হোম পুৰিম ইয়াত হোম পুৰি গোসাঁই চোখাই উলিয়াই নাম কীৰ্তন কৰি হোম হ'ব তাৰপিছত নাম কীৰ্তন হ'ব তাৰপিছত শেষ আৰু বাৰটাৰ পিছত হয় এইটো এনেই দিন সন্ধিয়াৰ পৰাই হ'ব কিন্তু জন্মটো বাৰটাৰ পিছতে গোটেই বাৰটাৰ পিছতে হয় এনেকৈ পালন আমি আপোনাৰ চাৰিওফালে কিবা কিবি দেখিছোঁ আমি ধৰি লওক এইটো দৌল উৎসৱ হয় আৰু এইটো মানে মঞ্চ এইখিনি অলপমান আপুনি কৈ দিবচোন এইটো মঞ্চ মানে এতিয়া ইয়াতে বিভিন্ন অনুষ্ঠানবিলাক হয় আৰু সেইটো দেখিছোঁ সেইখন মঞ্চ এইখন মঞ্চ মঞ্চৰ পিছত এইটো কি হয় এইটো অতিথিশালা আচ্ছা অতিথিশালা মানে কোনোবা সত্ৰৰ মানুহ আহিলে থাকিব ইয়াত চব আছে কিটচেন আছে ভিতৰত ৰুম দুটা আছে এইটো আপুনি মানে সেইটো অলপ কৈ দিয়ক সেইটো মানে যিটো হয় আমি অলপ দেখুৱাই দিওঁ সেইটো এইটো আপোনালোকে দেখিছে এইটো অতিথিশালা ইয়াতে যাত্ৰীসকল থাকে ইয়াতে খাদ্য ভোগ সকলোখিনি বিতৰণ কৰা হয় নতুনকৈ বনাই থকা হৈছে খিৰিকী দৰ্জাবিলাক লগাব আছে এইটো আমাৰ কাৰ্যালয় সত্ৰ পৰিচালনা সমিতিৰ কাৰ্যালয় এইটো এইটো দৌল মন্দিৰ দৌল মন্দিৰ একেলগতে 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 হোৱা বস্তু এইটো দৌল মন্দিৰ এইটো এতিয়া বনাম আমি মানে নতুন নতুনকৈ আৰু মানে বনাম মানে টাইলছ চাইলছ লগাম তাৰমানে এতিয়া তাৰ কাৰবাৰ চলি আছে তাৰপিছত ইয়াত আমাৰ এইটো মানে আমি গোসাঁইখন উলিয়াই আনিম ইয়াত স্থাপনা কৰিম সেইদিনা ইয়াত তাৰপিছত ইয়াত দৌল মন্দিৰত তিনিপাক ঘূৰিব গোসাঁই চৌদিশে ঘূৰি ইয়াত মানে স্থাপন কৰিম তেওঁ গোসাঁইক তাৰপিছত ইয়াত প্ৰসাদ চখাদ থাকিব এইবিলাক চাকি বন্তি জ্বলাব সত্ৰ মানুহখিনি আহি তাৰপিছত আপোনাৰ এইখিনি মোৰ কাৰণে আমি এটা হেৰি বনাওঁ চালি দিওঁ আজিকালিতো তিনিপাতো দিয়ে কিন্তু আমাৰ কলপাত কলপাতত চালি বনাম ধুনীয়াকৈ এইখিনিত হোম পুৰিব মাজত মানুহখিনি আহে গোটেই মানুহখিনি ইয়াত বহাৰ ব্যৱস্থা কৰোঁ তাত বহে তাৰপিছত নাম প্ৰসংগ হয় তাৰপিছত লাড়ু প্ৰসাদ এনেকৈ বিতৰণ সেয়াই শেষ কৰি যায় ঠিক আছে দাদা কিমান পুৰণি হয় মানে মন্দিৰটো স্থাপন মন্দিৰ স্থাপনৰ পিছতে কৰাই দিওঁ আচ্ছা আচ্ছা আমিও সিমান নাজানো কিন্তু আমি যেতিয়াৰ পৰা জানো এতিয়া ধৰা মোৰ 61 হয় মই তেতিয়াৰ পৰা দেখিছোঁ তাৰমানে হয় আচ্ছা আচ্ছা আৰু সেইফালেও উঠি আছে সেইফালে এটা আছে আচ্ছা হয় শিৱদৌল উঠি আছে বুলি কৈছে শিৱদৌল আমাৰ হেৰি মহাভাৰত এখন আছে তাত আচ্ছা বহু পুৰণা বহুত পুৰণা আচ্ছা সংৰক্ষিত হৈ আছে সংৰক্ষিত ঠিক আছে ভাল লাগে বক্স কৰি ৰখা হৈছে তাত হয় হয়